ৰাজ্যত বৰ্তমানেও অব্যাহত আছে সুৰাংগৰ ৰমৰমীয়া বেহা। মঙ্গলবাৰে নগাঁৱৰ বৰঘাটত আৰক্ষীয়ে জব্দ কৰিলে বৃহৎ পৰিমাণৰ সুৰাংগৰু। জানিব পৰা মতে তেজপুৰৰ বালিপৰাৰ পৰা মেঘালয়লৈ বুলি নি থকা হৈছিল গৰুখিনি। চামগুৰিৰ মকবুল হেকমত আলী আৰু ৰূপহীৰ জাহাংগীৰৰ নেতৃত্বত সৰবৰাহ হৈছিল এই সুৰাংগৰুসমূহ। ইতিমধ্যে হেকমত আৰু মকবুলক বিচাৰি অভিযান আৰম্ভ কৰিছে বৰঘাট আৰক্ষীয়ে। আৰক্ষীয়ে গৰুখিনি জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে গৰু সৰবৰাহ কৰা গাড়ীখনৰ চালক আৰিফ খান আৰু হেণ্ডিমেন ছাদ্দাম হুছেইনক। নিউজ ডেস্ক, খবৰ লাইভ।